জনাইনি না হরজনাও জাঠাওই জাঠাই রেলগাড়ি নিছৌনেও সাসি সুমুনি জিউকোহা Demazi jila jonai mukhma nahor jonao dinai mense gikkhrundao jathai samjida michna manai badibla guwahati khamaikhani prai mungkor select parse phoibai thanai 1561 for lasit express rail gariyao sougronani sase subunga jaigeone siugmaiye jiugmanai subunga nahor jon gamini ne thagibi jogoi doleni phsajla khasina dole hnanai michna manai jada bekhau lanani anchalao mense samrangthau thasari samjida mokhona ganangi thangnai beseba gobani prai Kasina Dolia, Jaulia Badi Gidding Tingra, Janani Domat Nare, meets the manager. Gotona Hundorbot as a Guwahati of Guwahati Pram, Council of Obimuke or Halasid Express Con Amare Nahornola Nahornori Kako Dolomor Kakot Amar Nahazum Gamore Nibahi Kasina Dole Pray Ataman Bodat Mohoti Anile at ট্রেন কোনে আমি নাহৰজন মানে বাহি গাঁও হিচাপে আমি অলপ মৰমাহত হৈছো তেনেকে হ'ব নালাগিছিলে এখনে আমি এতিয়া আরপিএফক খবৰ দিছো এতিয়া লৈকে আহিব নে ধন্যবাদ তো আজি প্ৰায় 8টামান বজাত হৈছে আমাৰ ইন্টারসিটি এক্সপ্ৰেছ মুকং চাইলে অভিমুখে যোৱা ট্ৰেইনখন আমাৰ গাঁৱৰে কাশীনাথ দলে নামৰ ব্যক্তি বহি থকাৰ সময়তে ট্ৰেইনে প্ৰায় 30 মিটাৰমান চৰাই দিকিনি পূৰা সম্পূৰ্ণ মানে হেৰি কৰিলে মানে মাথা আৰু ডিঙিৰ পূৰা বিচ্ছিন্ন শৃংখল কৰি দিলে ছিন্ন বিচ্ছিন্ন হৈ গ'ল তাৰ কাৰণে এতিয়া আমি গম পোৱা নাছিলোঁ তেতিয়া ট্ৰেইনখন পাৰ হৈ গ'ল এই সময়ত স্থানীয় ৰাইজে প্ৰটেক্ট কৰি আমি বিচত চাইছোঁ চৰাৰ পিছত মানুহজন একেবাৰে ট্ৰেইনত এজনটো আধা অংশ মানে ট্ৰেইনত পৰি আছে ভিতৰত আধা অংশ বাহিৰত মাথাকেইটা বাহিৰত পৰি আছেগৈ রাইজে এই কারণে অল্প দুঃখিত হয়েছে যে এনে ব্যক্তি আমি হেরাই পোনায় আমি নিজে বেয়া লাগিছো এইটো হব নালাগিছিলে কিহৰ দুখত হল আমি সময় নাছিলোঁ আমি পিছতে গম পালোঁ আৰু এতিয়া আমি প্ৰায় এঘণ্টামান হৈছে সময়টো এঘণ্টাৰ পিছত আমি আৰ পি এফক ফোন কৰিলোঁ কিন্তু এতিয়া পৰি আছে এতিয়াও বস্তু উঠাব পৰা নাই আমাৰ ৰাইজে অলপ দুখ লাগি আছে আৰু মানুহজন তেনেকৈ ক'ব লাগিব অলপ মানসিকভাৱে বিষাদগ্ৰস্ত কিন্তু হ'লেও সকলো দিশত সুস্থ কোৱা বোৱাত কাম কৰাত সুস্থ হৈ আছিলে কিন্তু মাজে সময়ে এই বেমাৰটো অলপ হেৰি হয় আৰু তাৰ কাৰণে আজি এনেকৈ আমি সন্দেহ লাগিছোঁ এইটো বেমাৰটো আজি হৈছে নেকি জনমসান আৰু গুবন গুবন গাঁৱ কেডাং ববলি ফুৰাও খোগা গাড়ী খালামনে জং লৈ খেক নংগৌ জনমসান আৰু বাইদি গাঁৱ কেডাং ববলি ফুৰাও নংথাঙাৰ লৈ খেক মনফ্রন্ড পবলিয়াও খেগা বয়খবো মহি হেয় আর দেহাকে থাজিন মন হেয় বেবাইসিনে কক্রাজার শহর গনবক্সকো এইসেস স্কুল রডনি ওয়ার্ড নং পড়াও ডং নং থাংকো মহি হেগ্রা আর থাজিন মন হেগ্রা গথাও খেক গথার জনম সান ফালিনাই বাইদি গাব গনং মবলি ফরাও খুগাগরি খালামনে নং থাঙা লাংফিনে হাগল কক্রাজারনি বেকারি এন্ড কনফেকশনারি রেস্টুরেন্ট গর্ভসরে থাজিন মনহরা মেজর লাইরে গঠাও কেক বে গঠাও মেজর নাং কেক কো জানে লুপিদংলা থংসঙাই মকনাই থংও থাংনাবো লাইনে হাবেন আরে বিথাংমনি হখানাই 7676135188 6060 7313 আরে 8800 7664 09 জানবো জনেও সুলাদানা বুকিং অবলা মাকটো নিলা থাকে জেরমসান আৰু গাব গনাং বগলিৰ থাকাই ডান অৰ্ডাৰ খালাম বেকাৰী এণ্ড কনফেকশ্যনাৰী ৰেষ্টুৰেণ্ট অফ কেক